প্ৰতিটো শব্দত প্ৰতিটো সাহত প্ৰতিটো সপোনত বিচাৰি আপোনক উশাহৰ ভৰতে জীৱনৰ কোলাহল তেজৰে দোলাতে মোহাৰি নিজকে তেজৰে চিনাকি নিজতে বিচাৰি কলিজাৰ টুকুৰা হ'বনে কি এলাগি নিজতে নিজৰ কাহিনী নুপুৰ বাজিছে দুবৰি মজিয়াত শুনাচোন নুপুৰ বাজিছে দুবৰিত ৰুঞ্জুন নুপুৰে উকাতেচোন মজিয়াত শুনাচোন নুপুৰ বাজিছে দুবৰিত ৰুঞ্জুন নুপুৰে উকাতেচোন মজিয়াত শুনাচোন নুপুৰ ছোৱালীজনী বেয়া নহয় ও কথা এষাৰ আছে নহয় মা নকইনাই প্ৰথম দিনাই চোতাল সাৰে চাবা এতিয়াই ভাল ভাল বুলি কৈ মূৰৰ ওপৰত উঠাই পাছত নিজেই পস্তাবা মানে মই শহুৰৰ ঘৰলৈ যাব ওলাইছো তাত বা কিবা খাব পাওঁ নে নাপাওঁ সেইকাৰণে ইয়াতে পেট পূজাটো কৰি লৈছো কিয় তুমি মোৰ মাৰ ঘৰলৈ কিয় যাব লাগে কি কথা কোৱাহে তুমি ঘৰলৈ নতুন কইনা আহিছে আৰু মই ঘৰখনৰ একমাত্ৰ জোঁৱাইক হিচাপে যদি খবৰ ল'বলৈ নাযাওঁ বেয়া কথা নহ'ব জানো কইনাই বা মৰমতে মোৰ কাৰণে কি আনি থৈছে যাওঁ দিয়া বস্তুটো লৈ আহোগৈ ন কইনাই সেৱা কৰি কিবা আগবঢ়ালে ডাঙৰজনেও উল্টাই উপহাৰস্বৰূপ হিচাপে কিবা দিব লাগে তুমি কি দিবলৈ আনিছা বস্তু কিয় দিব লাগে আশীৰ্বাদ দিম কোনো দৰকাৰ নাই তুমি সেইখন ঘৰৰ জোঁৱাই হিচাপে তোমাক বিয়ালৈ ভালদৰে মাতিছিল নে বিয়াৰ পৰামৰ্শ ল'বলৈ তোমাক কিবা সুধিছিল নে এনেও তোমাৰ সেইখন ঘৰৰ জোঁৱাই হোৱাৰ যোগ্যতা একেবাৰে নাই মোক বেয়া পাই নাথাকিবা নুপুৰ বিয়াৰ পাছৰে পৰা মই তোমাক সময়ে দিব পৰা নাই ভালদৰে চৰি মোক চৰি ক'ব নালাগে মই জানো আপুনি বহুত ব্যস্ত হৈ আছে বাৰু কোৱাচোন আমাৰ ঘৰখন কেনেকুৱা লাগিছে বহুত ভাল তুমি সুখীনে অঁ আচলতে মই বহুতেই সুখী কাৰণ পৰিয়াল পোৱাৰ সুখ কি আনে হয়তো বুজি নাপাব কিন্তু মোৰ দৰে সন্তানবোৰেহে ইয়াৰ অনুভৱ বুজিব পাৰিব ঠিকেই শুনিছে পাতি দিলোঁ আৰু বুজিছে বিয়াখন ইহঁত কেইটাও ব্যস্ত থাকে নহয়
মই একেবাৰে অকলখৰিয়া হৈ যাওঁ যে কোনোবাটো লাগিল মোৰ লগত কোনোবা অনাথ ছোৱালী ব্যৱহাৰিছে হেনো কি কোনে ক'লে আপোনাক এইবোৰ মিছা কথা একেবাৰে ভাল বংশৰ ভাল ঘৰৰ ছোৱালী এজনী বোৱাৰী কৰি আনিছোঁ মানুহেনো নকয় কি এনেও আমাৰ দৰে মানুহৰ কথা আলোচনা কৰি মানুহে ভাল পাই দিয়কচোন মই কিবা বেয়া কথা ক'লো নেকি বাৰু সমাজত আমাৰ ঘৰখনৰ এটা মৰ্যাদা আছে তোমাৰ আচল পৰিচয় দিটো সেই মৰ্যাদা হানি হ'বলৈ দিব নোৱাৰোঁ যিবোৰে জানিলে জানিলে আৰু সেইবুলিতো আৰু ঢোল পিটি সকলোকে জনাব নোৱাৰোঁ বুজিছোঁ ইয়াত তোমাৰ কোনো ভুল নাই তুমি অনাথ হোৱাটো তোমাৰ ভুল নহয় তোমাৰ মা দেউতাৰ আৰ্হে ভুল যি তোমাক নিষ্ঠুৰভাৱে আশ্ৰমৰ সন্মুখত এৰি থৈ গৈছিল কিন্তু সমাজে কি ভাবিব কাৰোবাৰটো পাপৰে ফল তুমি আৰু তেনেকুৱা এজনী ছোৱালীকে আমি বোৱাৰী কৰি আনিছোঁ বেয়াকে ক'লো নেকি বাৰু নাই বোৱাৰী হয় বেছি লাই দিলে মূৰত উঠিব এনেকৈয়ে দমন কৰি ৰাখিব লাগিব অ' তাৰমানে আপুনি সদায় বাহিৰত খানা খায় অঁ সদায় সদায় বাহিৰত খানা খোৱাটো বেয়া জীৱনটো বাহিৰত থাকিয়ে কটালো অভ্যাস হৈ গৈছে বাহিৰত খোৱাৰ নহ'ব এতিয়াৰ পৰা আপুনি টিফিন নিব লাগিব টিফিন নুপুৰ বাজিছে দুভৰি তৃঞ্জুন নুপুৰে উঠাতে চোন মজিয়াত শুনাচোন নুপুৰ তুমি কান্দিছা নাই কন্দা তোমাক মায়ে কিবা ক'লে ন কোনেও একো কোৱা নাই মোক তেনেহ'লে কিয় কান্দিছা আইলৈ মনত পৰিছে অহ সেইটো কথা কন্দাত কিন্তু কম নহয় দেই তুমি বিয়াৰ দিনাখনো যেনেকৈ কান্দিছিলা মোৰতো ভয়ে লাগিছিল বিয়াখনতো পতাত পাতিলোঁ কিন্তু যেনেকৈ কান্দিছে আকৌ উভতিয়ে যায় নেকি আপুনি ক'ত যায় অফিচলৈ আপুনি অফিচত দুপৰীয়া কি খায় খাওঁ আৰু কিবা এটা পেটটো ভৰিলেই হ'ল অ' তাৰমানে আপুনি সদায় বাহিৰত খানা খায় অঁ সদায় সদায় বাহিৰত খানা খোৱাটো বেয়া জীৱনটো বাহিৰত থাকিয়ে কটালোঁ অভ্যাস হৈ গৈছে বাহিৰত খোৱাৰ নহ'ব এতিয়াৰ পৰা আপুনি টিফিন নিব লাগিব টিফিন অঁ ৰ'ব মই এতিয়াই বনাই ৰেডি কৰি দিম নালাগে এইবোৰ বিয়াৰ আগৰ কথা বেলেগ আছিল এতিয়া মই আছোঁ বাহিৰৰ বস্তু বেছি খাব নালাগে মই বনাই দিম ক'ত যে ফচিলোঁ অফিচলৈ দেৰি হৈছে ইফালে দেউতাই অফিচলৈ পলম হোৱা কোনো বাহানাই নুশুনে পিছে বোৱাৰী কেনে পাল আমাৰ ভাগ্য ভাল বুজিছেনে বিয়াখন যদিও আমি আমাৰ স্বাৰ্থ পূৰণৰ বাবে পাতিছোঁ বোৱাৰী কিন্তু ভাল পালোঁ আমাৰ কোনোফালৰ পৰাই লোকচান হোৱা নাই আপুনি জানো লোকচান হ'বলৈ কিবা কাম কৰিছে আজি বোৱাৰীয়ে নিজ হাতে ভাত ৰান্ধি খুৱাইছে তাই সকলো কামেই জানে বাৰু আজি আমি নতুন কাম এটাৰ বাবে ওলাইছোঁ চাওঁচোন
আপোনাৰ বুৱাৰীৰ ভাগ্যৰে এদিনতে কামটো হয়েই নেকি? মোৰ কামৰ বাবে বুৱাৰীৰ ভাগ্য কিয় লাগে? মোৰ কৰ্মই মোৰ ভাগ্য খোল খোৱাৰ বাবে যথেষ্ট। কি কৰিছ নুপুৰ? এখেতৰ বাবে টিফিন বনাই দিলোঁ, এইমাত্ৰ অফিচলৈ গ'ল। বৰ ভাল কৰিছ, ঘৰৰ এনেদৰে সকলোৰে যত্ন ল'বি। আই, হা, তোমালোকলৈ বহুত মনত পৰিছে। এতিয়া সেইখন ঘৰেই তোৰ আপোন, আমিতো তোৰ ওচৰত সদায় আছোৱেই। অ' ৰ, যিটো কথাৰ কাৰণে ফোন কৰিছিলোঁ পাহৰিয়ে গৈছিলোঁ। বিপুল তহঁতৰ ঘৰলৈ গৈ আছে, বৰকৈ তোৰ কথা মনত পেলাই দুখ কৰি আছে, সেইকাৰণে ময়ে পঠিয়াই দিছোঁ। হয় নেকি আই? তই অকণমান ওলাই থাকিবি দেই, আনে তাৰ কথা বুজিও নাপাব। হ'ব দিয়া আই। অঁ ঠিক আছে, হ'ব। কি হ'ল, কাক লাগে ইয়াত? কি কৈ আছো এইবোৰ, ভালকে বুজাই নকও কিয়? ঐ চোৱা বোৱাৰী, তোমাৰ অনাথ আশ্ৰমৰ মানুহবোৰক এনেকৈ ডাইৰেক্ট ভিতৰলৈ সোমোৱাই নানিবা। মা, এয়া বিপুল, আমাৰ আশ্ৰমত থাকে। বিপুল, কি খবৰ তোৰ? তই বুলি দুখ কৰি আছিলি, মোক আই কৈছে। অঁ, মোৰ খবৰ ভাল, তই পিছে দুখ কৰি কিয় থাক? তোৰ যেতিয়াই মোলৈ মনত পৰে তই ইয়ালৈ আহি যাবি। তই থিয় হৈ আছ যে, আহ বহিবি। চোৱা বোৱাৰী, তোমাৰ অনাথ আশ্ৰমৰ মানুহবোৰক এনেকৈ ডাইৰেক্ট ভিতৰলৈ সোমোৱাই নানিবা। আজি কোনো আলহী নাছিল বাবেহে থকা হ'লে মই কিমান লাজ পালোহেঁতেন, ভাবি চোৱাচোন। এইবোৰৰ লগত যি কথা পাতিবলগীয়া থাকে বাহিৰতে পাতি তাৰ পৰাই বিদায় দিবা। এনেকৈ ঘৰলৈ আনি বহুৱাই চাহ পানী খোৱাৰ কোনো দৰকাৰ নাই। কেনেকুৱা মানুহবোৰ যে আহিবলৈ লৈছে নহয় এইখন ঘৰলৈ।
মই বুজিছোঁ, নুপুৰক লগ পাই আহি তোৰ মনটো বেয়া লাগিছে নহয়। তাই এতিয়া বিয়া হৈ গ'ল নহয়, তই গৈ গৈ তাইক আমনি দি নাথাকিবি দেই। তাকেইতো, বৰ দিগদাৰ হৈছে, কাম কৰা মানুহ পাবলৈও টান। বিয়াৰ ভাগৰ মৰাই নাই নহয়, ভোক লাগিলেও বনাবলৈকে এলাহ লাগিছে। ঠিক আছে বাৰু, চাবচোন, পাৰিলে পালে কাইলৈকে পঠিয়াই দিব। মা, আপোনাৰ ভোক লাগিছে, ময়ে বনাই দিম দিয়ক। আমাৰ আইৰো সন্ধিয়া সময়তে ভোক লাগিছিল। আজিলৈকে মোৰ ছোৱালীয়ে মোক এনেকৈ সুধি নাপালে। হয়তো তাই আমাৰ মন ভুলাবলৈকে এনেকৈ অভিনয় কৰি আছে, নহ'লে তাই অন্তৰখন বৰ বিশাল হ'ব লাগিব। মোৰো তাইৰ মুখখনলৈ চাই কেতিয়াবা কেতিয়াবা মৰম জাগে, কিন্তু যেতিয়াই তাই অনাথ আশ্ৰমত এৰি থৈ যোৱা কাহিনীটো মনলৈ আহে, তেতিয়াই কিবা খং উঠি যায়। আৰে, সেইটো তাইৰ কি দোষ? তাইৰ মাক দেউতাকৰহে দোষ। আপোনালোকৰ ঘৰলৈ পিপুলৰ দৰে মানুহ নাহে নেকি? কিয়? সি আজি ইয়ালৈ আহিছিল, মায়ে কথাটো ভাল নাপালে, বাহিৰতে লগ কৰিব দিলে তেনে মানুহক। মানে মই বুজি নাপালোঁ, আপোনাৰ মায়ে কিয় বেয়া পালে, মই ভুল কি কৰিলোঁ? তই আজি আকৌ ওলাই যাওঁ নেকি? অঁ, পাৰ্টি আছে। পাৰ্টি আছে যদি বোৱাৰীকো লগত লৈ নেযাওঁ কিয়? তাইক মই লগত কেনেকে নিম? তাইক যদি লগত নিবই নোৱাৰো, তেতিয়াহ'লে বিয়া কৰাইছিলি কিয়? নুপুৰ বাজিছে দুভৰি তৃণ জোন, নুপুৰে উঠাতে চোন মজিয়াত শুনাচোন।